হয় গাইজ, গুড মর্নিং এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল কন ব্লগ্স। তো আজি বৰ্তমান যাবলৈ ওলাইছোঁ দাৰাগাঁও, আৰু আমাৰ এইফালৰ বতৰটো অকণমান বেলেগ বেলেগ ধৰণৰ। মানে দিনত দিব পুৰা ৰ'দ, পুৰা চকা ৰ'দ, আৰু ৰাতি হ'লে দিব বৰষুণ, পুৰা বাপৰে বাপ। যোৱাকালি ৰাতিও বৰষুণ আৰু বৰ্তমান ৰ'দ ওলাই গৈছে, আৰু ফিল্ডৰ পানী বৰ্তমানলৈকে শুকুৱাই নাই। আৰু এটা আমাৰ বাবে ভাল খবৰ যে আমাৰ এইটো যিটো মেইন PW ৰাস্তাটো আছিল বৰ্তমান পিছ কৰি আছে। এটা ছাইড বাৰু পিছ কৰা হৈছে, আৰু এটা ছাইড আছে বৰ্তমান ৰাস্তাৰ কাম, সেইখিনি আগবাঢ়িছে। মানে এইটো ছাইড পিছ হৈছে আৰু এইটো ছাইড হোৱা নাই, হৈ যাব বাৰু দুই এদিনত। আৰু আজি দাৰাগাঁও যোৱা প্লেন আমি 10 জনে কৰিছিলোঁ, বিশ্বাস কৰে যদি, আৰু আমি যাম মাত্ৰ 6 জন। মানে 4 জনৰ কেঞ্চেলেই হৈছে, সিহঁতো কিবা কাম ওলাইছে কোনোবাৰ, আৰু কোনোবাৰ কিবা ক'ৰবাত যাব লগা হ'ল। কিন্তু আমি 6 জনে যাম বাৰু, সিহঁতে আহিলে, সিহঁতক ৰখি আছোঁ মই ইয়াত, সিহঁতে আহিয়ে পোৱা নাই, ফোন কৰি আছোঁ। তো সিহঁতে আহিলে যাম বাৰু, তো দেখুৱাই আছোঁ, সিহঁতে আহক বাৰু, সিহঁতক চিনাকি কৰাই দিম। তো তেতিয়ালৈকে ৱেইট কৰক। তো চববিলাক আহি গ'ল, আৰু আমি ৰাখোঁ মানে অৰূপৰ হৈ গৈছে, হে অৰূপ, আৰু এইভাগে ৰাস্তাৰ কাম কৰিবৰ কাৰণে লোলাৰ আহি গৈছে, আৰু এনট্ৰক লৈ সমুদ্ৰ, মানে চব কেনতে থাকে আমি গোটেইবিলাকে, আৰু হেলমেটবিলাক আছে চবৰে, আজিকালি হেলমেট থাকে তাৰ চব নাই না। আৰু খেতি পথাৰ পূৰা ধুইছে, আৰু কেইদিনমান পাছত পোৱালি আহিব, এইফালে ফালে ধোৱা নাই, কাম চাম চলি আছে পূৰা, এইফালে ৰুব ৰাছিয়াৰ পৰা আৰু মৈচলং এতিয়া ল'ব। চববিলাকে গাড়ীত মানে তেলটো ভৰাই লৈ ল'লোঁ তাতে, আৰু তাহঁতে সিহঁতে ভৰি আছে, ভৰাই আছে, মই ভৰাই আহি গ'লোঁ। এতিয়া আৰু যাব লাগে, ৰ'দ চাওক না কিমান কেনেকৈ ৰ'দ দিছে। হয় গাইছ, বৰ্তমান ইয়াতে অকণমান সিজি ৰৈছোঁ, মানে গাড়ীও মই চলিছোঁ, মেপো মই চাইছোঁ, বাপৰে বাপ, বৰ অসুবিধা গোটেইবিলাক। আৰু অনিপক বোলে কোনোবা বৰৰ বৰলৈ কাম ৰৈছে, মানে গাছৰ পৰা আহি ইয়াৰ অলপমান প্ৰব্লেম হৈছে, আৰু ক'ৰবাত ৰখি কিনে অকণমান চাহটো খাই যাব লাগে। আৰু 50 মিনিট দূৰ হ'ব ইয়াৰ পৰা, হওক 50 মিনিট দূৰ আছে, যাই থাকোঁ। চববিলাক ৰেষ্ট লৈ ল'লাক অলপমান। এমাজ যাই নাবতে নাস্তা চাহ চিংৰা চববিলাকে ৰূপে পূৰা মাংলা মাংলি ধৰছে, শুনিবৰ হৈছে। আৰু চিংৰাটো অকণমান বহুত সৰুৱে গাইছ, আমাৰ ইয়াত কৰি বহুত সৰু। ফাইনেলি গাইছ, তাৰ আগত আমি এণ্ট্ৰি কৰিছিলোঁ, আৰু আগতে দেখাব পাৰ নালাগে গাড়ী ভাৰত। যিখিনি জেগাত বাইক চলে ইণ্টাৰ আছে বেলেগ, আৰু ইহঁতে আহিয়ে মানে মই আগত আৰু উজব পাছত এই পালোঁৱে আৰু। তো গাইছ, আমি বাইক চাইক এণ্ট্ৰি কৰি এতিয়া সোমাই আহিলোঁ, আৰু ইহঁতে আগুৱাই গ'ল আমাক এৰি, আৰু আমি বৰ্তমান পামে আৰু। আৰু এখন বাইকত 50 টকা লৈছে। তো গাইছ, ৱেলকাম টু দাৰাগাঁও। আৰু গা চা ধুবৰ কাৰণে কাপোৰ কানি পূৰা সৰকে লৈ লৈছোঁ, ৰূপিনা লৈ থাকা। আৰু গাইছ, তাত উঠিলে উঠিব পাৰিব, মানে আৰু এইবিলাক এক্সপ্ল'ৰ কৰিব পাৰিব। আৰু বৰ্তমান আমি গা ধুম, বৰ্তমান পানীটো হৈছে খেলৈটা, আৰু পানী চাওক শব্দ আৰু ধাৰ। গাইছ, যদি আপোনালোকে ইয়াত আহে তেন্তে বিৰাট সাৱধানেৰে আহিব, কাৰণ ইয়াত তলত চাইছে আহিব, কাৰণ তলত মদটো খাব আৰু মদৰ বটলটো ভাঙি থৈ গুচি যাব, মানে ভৰি ফুটিবৰ কাৰণে বহুত ৰিস্ক। আৰু পানীটো মানে বঢ়িয়া ঠাণ্ডা, কিন্তু অকণমান পানীটো লেতেৰা। আমি ভাবিলোঁ আৰু ইয়াতে গাটো ধুম, কাৰণ ছায়াও আছে, ৰ'দো বহুত বেছি দি আছে, সেইকাৰণে ইয়াতে গাটো ধুম, আৰু বেছি আগফালে নাযাওঁ বাৰু। চববিলাক আহি আছে এটা এটাকৈ, তো ইয়াতে গাটো ধোৱা হ'ব আমাৰ। হে গাইছ, পানীৰ ধাৰ ইমানেই বেছি, মাজক লৈ যাব মস্ত টান, বাপৰে বাপ, ক'লোঁ আপোনাক। আৰু তলতো শিল আছে, আৰু সিপাৰে যাওঁতে একদম অসম্ভৱ টাইপৰ, আহোঁ তিনিটাইতো যাবই পৰা নাই। জাষ্ট মই গৈছিলোঁ আৰু ইপাৰ আহিলোঁ, একদম আৰু মস্ত টান, মানে পানীৰ ধাৰটো পূৰা বৈ আছে তো। আৰু আমাৰ আগত আৰু মানুহ নাই ইয়াৰ, তো পিছফালে আছে আৰু, পিছফালে বহুত আছে, কিন্তু আমি বৰ্তমান অলপমান ফ্ৰেছ পানী লৈছোঁ। আৰু অৰূপ গ'ল অৰূপ, আৰু এইটো হৈছে অৰূপ অৰূপে। আমি বাৰু সেইপিনৰ পৰা এক্সপ্ল'ৰ কৰিছোঁ জেগা কিছুমান,
মানে সেই অসুফলে গেছিল কিন্তু মোবাইলটা নিয়া নহল, মোবাইলটো নিয়া নহল কারণে সেই ভিউ দেখাব নালো। আর এইফালে এসো, এইফালে চাও অকমান পানি, এইফালে অকমান পানির ধারটা কম। আর এটা অরূপে পার হবা আছে বাকি, বাকি রাহুল আর আহু তিনজন এতিয়াহে পার হল, আমি কেতিয়াবে পার হয়েছিল। এই তাত গা ধুই আছে মানে ফটো চটো উঠি সিফালের পর এটা আগফালে গই আছো, মানে অনিপ মই আর অরূপ সিহতে আগুয়াই গুছি গল, আর আমি কারণ ফটো চটো উঠতে অল্প দেরি হয়ে গেল। বাকি পানিত নামিলে মস্ত লাগে ঠান্ডা, তলত গুছি গেলে আর উপরত আহিলে মস্ত লাগে গরম। আর আগর ভিউটো দেখাইছো, আর পানির ধার ইমানে বেশি যে করবাত করবাতো যাবই নারি। গাছ ইয়াত আহিলে বেলেগ নহয়, ইহৰ পৰা সাৱধানে থাকিব, কাছ চাওক বিয়েৰৰ বটল চব কাছৰ বটল ইমান। গাছ বহুত টাইম গা পা ধুই অকণমান গেছটো খালে, কিন্তু গেছটো অলপমান শুকাব দিছোঁ, মানে ডাইৰেক্ট জিকাই জিকাই ঘৰলৈ কি হয়, ঘৰলৈকে যাই পোৱা মানে বহুত বেছি গন্ধ হৈ যায়। আৰু সিহঁতে অহা নাই বাৰু মই অকলে, বাৰু গাড়ীবিলাক চব ইয়াতে আছে। আৰু মোৰ হাফ পেণ্ট আৰু লং পেণ্টটো তাত, অঁ হাফ পেণ্ট আৰু গেঞ্জিটো তাত শুকাব দিছোঁ। আৰু সিহঁতে আহিলে বাৰু গুচি যাম, সিহঁতে আৰু গায়ে দি আছে, মই উঠা হ'ল 10 মিনিটমান, বেছি টাইম থাকিব নোৱাৰি আৰু পানীত। লোকাইছ আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ, আৰু আপোনালোকে যদি দাদাগ আহিব বিচাৰে তেনেহ'লে আহক। পোন প্ৰথমে মোৰো ভাল লগা নাছিল, কিন্তু তাৰপাছত যেতিয়া ইভাগে আহিলোঁ এইপিনে বাৰু বহুত ধুনীয়া এটা সৌন্দৰ্য, মানে পানীখিনি ভাল লাগিছে। তো আপোনালোকে যদি আহে যদি আহক, বাই বাই, নেক্সট ভিডিঅ'ত লগ পাম আকৌ।